সেউজীয়াকৰণটো সেউজীয়াকৰণটো প্ৰয়োজনীয়তা আছে আমি গছপুলি ৰোপণ কাৰ্যসূচীতো আমি বেয়া বুলি নকওঁ কিন্তু প্ৰকৃতি প্ৰেমীসকলে কৈ আছে যিসকল বন বিশেষজ্ঞসকলে কৈ আছে যে অসমৰ জলবায়ু হিচাপত এই সময়ছোৱাত বৃক্ষৰোপণ নহয় আৰু আমি পৰম্পৰাগতভাৱে অসমীয়া জাতিয়ে আপোনালোকেও জানে আমি পৰম্পৰাগতভাৱে অসমীয়া জাতিয়ে বহাগ বিহুৰ সময়তেই গছ পুলিবিলাক আমি বহাগৰ এক তাৰিখৰ দিনাখন সদায় গছপুলি এটা ৰোৱাটো আমাৰ পৰম্পৰা তাৰমানে সেইটো ছিজন কাৰণ তাৰপাছত কেইবামাহো বৰষুণ থাকে এতিয়া ইমান লাখ পুলি যে ৰুইছে এইবিলাক পানী কোনে দিব প্ৰতিপালন কোনে কৰিব আপুনি প্ৰতিপালন কোনে কৰিব গতিকে যদি আমাৰ প্ৰাকৃতিগতভাৱে যদি বহাগ মাহত সেই সময়ছোৱাত আমি গছপুলি ৰুওঁ তেতিয়াহ'লে পলট্ৰি পালনটো প্ৰকৃতিয়ে কৰিব যিটো আছিলে আমাৰ জাতীয় এটা পৰম্পৰা এইটো যে আমি বিহুৰ দিনাখন এটা গছপুলি ৰুওঁ আমাৰ শংকৰদেৱেও কৈছে শাস্ত্ৰত যে এক বৃক্ষ দশ পুত্ৰ গতিকে গছপুলি ৰোৱাটো মই বেয়া নাপাওঁ কিন্তু ইয়াত কিবা অভিসন্ধি আছে ইয়াত অভিসন্ধি আছে আৰু বিনা অভিসন্ধিততো বিজেপিয়ে কাম নকৰে